হেই গাইজ, গুড ইভিনিং সকলোকে। মোৰ অন্য এটি নতুন ব্লগলৈ স্বাগতম জনাইছোঁ। কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালেই আছে, ময়ো ভালেই বাৰু। আৰু ময়ো বহুদিন ভিডিঅ' দিব পৰা নাই যিহেতু মোৰ ছোৱালীজনীৰ অলপ গাটো বেয়া আছিলে। বেয়া থকাৰ কাৰণে তাইৰ লগতে লাগি থাকিব লগা হৈ আছে, সেইকাৰণে ভিডিঅ' একো বনাবও পৰা নাই। সেইকাৰণে অলপ দেৰিও হৈ আছে। এতিয়া ভাবিলোঁ নাই, তাই যিহেতু গাটো ভাল পাইছে, আকৌ মই নতুনকৈ ব্লগ এটা আৰম্ভ কৰোঁ। দিলেই দিয়া হয়, নহ'লে তেনেকেই থাকি যায়, ব্লগবোৰ দিয়াও নহয়। সেইকাৰণে আজি ভাবিলোঁ নাই, ব্লগটো আৰম্ভই কৰি দিওঁ। আৰু আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাব, বহুদিন যিহেতু দিয়া নাই, আজিনো ভিডিঅ'টো অলপ ইণ্টাৰেষ্টিং হ'ব। একদম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, বহুত ভাল পাব। ঠিক আছে বাৰু, আকৌ আজি মোৰ ফ্ৰেণ্ড এজনীৰ বিয়া আছে, আমি বিয়ালৈ যাব ওলাই আছোঁ। তেতিয়া ভাবিলোঁ নাই, মোবাইলটো হাতত তুলি এটা ভিডিঅ'কে কৰোঁ ব'লকচোন। আৰু এতিয়া বেছি কথা নাপাতোঁ যিহেতু ভিডিঅ'টো বহুত দীঘল হৈ গৈছে। একদম আমি বিয়াত গৈ লগ পাই আছোঁ আপোনালোকক। এইজনী হ'ল আমাৰ কইনাজনী। ভাবিলোঁ আপোনালোকৰ লগত অকণমান দেখাই দিওঁ। কইনাৰ মা আছে ওচৰতে, ভালকৈ তেওঁ ওলাব বিচৰা নাই। বিয়াখনত মই যিখিনিয়ে ৰেকৰ্ড কৰিছিলোঁ প্ৰায়খিনিয়ে মই মিউট কৰিব লগা হৈছে, কাৰণ বহুত গান বাজি আছিলে, আকৌ নহ'লে মোৰ কপিৰাইট আহি যাব। সেইকাৰণে মিউট কৰি পেলাই মই আকৌ ভইচ অভাৰ দিব লগা হৈছে। এই কিছুমান সিহঁতৰ এইখিনি জেগাতে কিছুমান নিয়ম কানুন হয়, সেইখিনিয়ে মই অকণমান দেখাব চেষ্টা কৰিছোঁ। দৰা অহা নাই যিহেতু, দৰা বেংগলী বিয়া হয়, দৰা আহোঁতে আহোঁতে ৰাতি আহিব বা নেক্সট ডে মৰ্ণিং আহিব, মই ভালকৈ নাজানো বাৰু। এইখিনি ঘৰ আহি পালোহি। তাত আৰু বেছি ভিডিঅ' কৰা নহ'লে যিহেতু ইমান মানুহ বহুত সমাগম হৈছিলে, সেইকাৰণে বেছি আৰু তাত ভিডিঅ' কৰা নহ'লে, সোনকালেই খাই বৈ আহি গ'লোঁ। আৰু ভিডিঅ' কৰিবও বেয়া লাগে ন ইমান মানুহৰ মাজত। হেই গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালেই আছে, ময়ো ভালেই আছোঁ বাৰু। এতিয়া বিয়াৰ পৰা অহাৰ পিছদিনাখন হয়, আমি যাব ওলাইছোঁ নেহেৰুবালি। আমাৰ ইয়াৰে নেহেৰুবালিত আমি যাব ওলাইছোঁ, তাতে মেলা হৈ আছে। বোলো অকণমান ঘৰতে থাকি থাকি ব'ৰ হৈ গৈছোঁ, ভাবিলোঁ অকণমান তাৰপৰাও ফুৰি আহোঁ। ব'লকচোন যিমানখিনি পাৰোঁ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, বেছি চাগে দেখাব নোৱাৰিম, যিখিনি পাৰোঁ বাৰু সেইখিনি মই দেখাম বাৰু আপোনালোকক। ব'লক একদম তাতে লগ পাই আছোঁ। এতিয়া আমি ভিতৰলৈ আহিলোঁ, আহি ভিতৰৰ পৰিৱেশটো অকণমান দেখাব চেষ্টা কৰিলোঁ। ইমান মানুহ নাই যদিও, আগৰ দৰে তেনেকুৱা মানুহ নাই যিহেতু কৰোণাৰ পৰা মানুহ অলপ ভয়ো খাইছে। আৰু মেলাটো ইমান ডাঙৰ নহয়, সৰুৱেই। ছোৱালী দেখা পায় একদম, তাইক ইটো বস্তু লাগে সিটো বস্তু লাগে তাকেই দেখাই আছোঁ। তাই একদম পগলা হৈছে। গাড়ি ঘৰুৱা, এনএল ঘৰুৱা, হ্যাঁ ঘৰুৱা ঘৰুৱা ঘৰে গা, এনএল ঘৰুৱা, এনেকে ঘৰে চলবা। ঠিক আছে বাৰু, আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পালে লাইক কৰিব, চেনেলটো লাইক কৰিব, ছাবস্ক্রাইব কৰিব। লাভ ইউ অল, প্রেস কৰি আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আকৌ অন্য এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ লগত লগ হ'ম। ঠিক ইউ, বাই বাই। আপোনালোকে যদি মোৰ এই ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিব নাপাহৰিব, আৰু লগতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব।